Queen. Welcome to Class 8 Math Channel. So, I am going to 14.2 number question of Bryce. I am going to ask you. So, ek number was a x square plus bx. I am going to ask simply to ask x square or bx. That is common. Rakhi x. X to bahir uli ani bolage. Aro prathom rakhi to tera thakibo ax plus b hetu. Aro dui number ase thik tene dui number angor pura 7b square plus 21q square. Yate 7 to common rakhi. Tate 7 to common lale p square thakibo plus 3q square thakibo. Thik tene dui baki 3 number angor ase 2xq plus 2xy square plus 2xz square. Yat sam ami yat dekhim je yat 2x tu hokolute কমন রাখি 2x ত কো বেলেগত কমন রাখি না কারণ 2x বাহির উলি আইছো 2x যদি বাহির উলি আনো তেনতে প্রথম রাখি x স্কয়ার থাকিব তারপর y স্কয়ার থাকিব তারপর z স্কয়ার থাকিব 4 নম্বরে আছে আমার am স্কয়ার প্লাস bm স্কয়ার প্লাস bn স্কয়ার প্লাস an স্কয়ার তাতে আছে আমি প্রথম am স্কয়ার প্লাস bm স্কয়ার একলগ কইলাম তারপরে bn স্কয়ার প্লাস an স্কয়ার একলগ কইলাম ইয়াবলি নাই হেতু আসলে উত্তরটো লাগলে তেনে কৰিব লাগিব কথা হেতু ইয়াতে আমি am স্কয়ার কমন রাখি কারণ am স্কয়ার কমন লৈছো প্রথম দুটাত সো থাকিলে a প্লাস b নেক্সট টু n স্কয়ার কমন লৰে থাকিলে a প্লাস b গটিকে m তাতে a প্লাস b টো যদি আকো কমন লওঁ তেনে m স্কয়ার প্লাস n স্কয়ার থাকিব গটিকে m স্কয়ার প্লাস n স্কয়ার ইনটু a প্লাস b হ'ব তাতে পাঁচ নম্বৰটো আছে lm প্লাস l প্লাস m প্লাস 1 ইয়াতে আমি কি কৰিব লাগিব ইয়াতো অলৰেডি ব্ৰেকেট চিন দিয়া আছে গটিকে ইয়াক এক্সট্ৰা কৰিব লাগা নাই ইয়াতে আমি lm প্লাস l ৰাখিলো কমন ৰাখি হল l তাকে l বাহিৰ উলি আনিম গতিকে প্ৰথমতে থাকিব m তাৰপিছত প্লাস 1 থাকি যাব সো m প্লাস 1 টো কমন ৰাখি একো নাই গতিকে আমি ইয়াটো কমন 1 হ'ব সো তাৰ পৰা আমি 1 টো উলিয়া লৈ আহিছো থাকিলে m প্লাস 1 সো m প্লাস 1 যদি আমি কমন লওঁ তেন্তে ইয়া থাকিব l প্লাস 1 সো l প্লাস 1 ইনটু m প্লাস 1 তাৰ পৰা বিশ্লেষণৰ ৰূপটো হ'ব ইয়াতে 6 নম্বৰ আছে y ইনটু y প্লাস z plus 9 into y plus z yet simply y plus z common rakhi ase etu common lole y plus z into y plus 9 hobo so yar posote ahile am hat number tu saumi hat number tu ami jodi lokkho koru hat number ami lokkho korile dekhim yar ase 5y square minus 20y minus 8z plus 2yz eta ami prothom rakhi duta aro ditiyo rakhi duta ami loilam keta olop horu parthakyo ta yar anisu ki e twice yz tu ami আগলে আনিছো 8z টো আমি পাছল মাইনাস 8z টো পাছল আনিছো ইয়াতে প্ৰথম ৰাখিটো পৰা আমি সাম সৰি ৰাখিটো পৰা নহয় প্ৰথম ৰাখি হয় 5y স্কয়াৰ মাইনাস 20y তাৰ পৰা আমি কমন ৰাখি দেখিছো কি ইয়াত 5y টো কমন ৰাখি হ'ব গতিকে প্ৰথম থাকিব y তাৰপিছত নেক্সট থাকিব মাইনাস 4 5y ইনটু y মাইনাস 4 তাৰপিছত আছে 2z আমি ইয়াত কমন ল'ব পাৰিম 2yz মাইনাস 8z ৰাখিটো পৰা 2y সৰি 2z কমন ল'ব লাগে প্ৰথমটো থাকিব y আৰু মাইনাস 4 থাকিব এটোৰ পৰা সো ইয়াৰ আকৌ আমি y মাইনাস 4 টো কমন ৰাখি উলিয়াই হ'ব পাৰো সো 5y প্লাস 2z ইনটু y মাইনাস 4 তেনেকৈ উত্তৰ হ'ব তাৰপিছত 8 নম্বৰটো চাওঁ আমি 10ab প্লাস 4a প্লাস 5b প্লাস 2 ইয়াৰ ভেৰি সিম্পল 10ab প্লাস 4a টো এটা কৰি ল'ম 5b প্লাস 2 টো এটা কৰি ল'ম তাৰপিছতে 10a প্লাস 4a 10ab প্লাস 4a ৰ পৰা আমি 2a কমন ল'ব পাৰো 2a কমন লৈছো সেইকাৰণে 5b প্লাস 2 থাকিব কমন ল'ব লাগে 2a কমন ল'ব লাগে আৰু 5b প্লাস 2 পৰা 1 কমন লওঁ পাৰিম যেহেতু কমন লওঁ পৰা বেগ ৰাখি নাই সো 5b প্লাস 2 হ'ব 5b প্লাস 2 টো কমন ৰাখি দুইটাতে গতিকে 5b প্লাস 2 টো বাহিৰ উলিয়াই লৈ আহিলোঁ গতিকে 2a প্লাস 1 থাকি গ'ল সেইকাৰণে 5b প্লাস 2 ইনটু 2a প্লাস 1 তাতে 9 নম্বৰটো আহিলে 6xy মাইনাছ 4y মাইনাছ চৰি 4y প্লাছ 6 মাইনাছ 9x আৰু ইয়াত হ'ব কি ইয়াতে আমি 6xy মাইনাছ 9xটোক এটা কৰিম তাৰপিছত 6 মাইনাছ 4y এটা কৰিম বেলেগ কথা একো নাই আমি অংকটো আচলতে উত্তৰটো ওলাবৰ কাৰণে কৰি লৈছোঁ এনেকৈ ল'লে আচলতে আমাৰ উত্তৰটো ভালকৈ ওলাব চ' এনেকৈ সেইকাৰণে লৈছোঁ ইয়াতে আমি থ্ৰী এক্সটো কমন ল'ব পাৰোঁ থ্ৰী এক্স কমন লৈছোঁ তাতে টু ৱাই মাইনাছ থ্ৰী থাকি যাব থ্ৰী এক্স কমন লোৱাৰ লগে লগে প্ৰথম ৰাখিটোৰ পৰা দ্বিতীয়তে আমি টু কমন ল'ব পাৰিম টুটো কমন ৰাখি থ্ৰী ৱাই থ্ৰী মাইনাছ টু ৱাই থাকি যাব গতিকে ইয়াতে আমি এটা সৰু চেঞ্জ কৰিছোঁ প্ৰথমটো ৰাখিটো ঠিকে আছে থ্ৰী এক্স ইনটু টু ৱাই মাইনাছ থ্ৰী কিন্তু ইয়াত কি কৰিছোঁ ইয়াত যদি মাইনাছ চিন এটা আমি কমন লওঁ মাইনাচ চিন কমন লোৱাৰ লগে লগে টু ৱাইটো আগলৈ গুচি যাব থ্ৰীটো পাছলৈ গুচি যাব কাৰণ টু ৱাই মাইনাছ থ্ৰী হ'ব যদি পূৰণ কৰা পূৰণ কৰিলে এগেইন আকৌ ছিক্স মাইনাছ ফ'ৰ ৱাইটো আমি পামগৈ সেইকাৰণে এনেকৈ বনাইছোঁ একচুৱেলি
আৰু ইয়াতে 2i-c2 কমন ৰাখি হ'লে এতিয়া 2i-c2 লৈ আহিলোঁ, লৈ ল'লোঁ আমি, তেতিয়া 3x-2 থাকিলে, গতিকে তাৰপৰা আমি পালোঁ কি 3x-2 ইনটু 2i-3। আফটাৰ দেট চাৰি নম্বৰকেইটা আহিলে উৎপাদক বিশ্লেষণ কৰা, এইকেইটা ভেৰি চিম্পল। আমি যিটো অভেদ 3 পাইছিলোঁ, অভেদ 3 পৰা 1 কৰিব লাগিব। এক নম্বৰতে আছে এ টু দি পাৱাৰ 4-b টু দি পাৱাৰ 4, এইটো ভয় খাব নালাগে দেখি। আমি যিহেতু স্কোৱাৰ্ড পাইছিলোঁ, অভেদকেইটা সেইখন স্কোৱাৰ্ড বনাই লৈছোঁ, এ স্কোৱাৰ হোল স্কোৱাৰ মাইনাছ বি স্কোৱাৰ হোল স্কোৱাৰ। এ স্কোৱাৰ হোল স্কোৱাৰ মাইনাছ বি স্কোৱাৰ হোল স্কোৱাৰ মানে কি, এ ঠাইত আমাৰ এ স্কোৱাৰ আছে, বি ঠাইত বি স্কোৱাৰ আছে, গতিকে এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ হ'ল, গতিকে এ মাইনাছ বি ইনটু এ প্লাছ বি হ'ল। এ মাইনাছ বিটো আকৌ এইখিনি এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ হ'ব, কিন্তু এ প্লাছ বিটো আছে এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ, ঠিকেই লিখিছোঁ। আৰু এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ তাৰপৰা আমি আকৌ লিখিব পাৰোঁ এ প্লাছ বি ইনটু এ মাইনাছ বি, সেইখন লিখিছোঁ আমি, গতিকে এইটো এনেকুৱা হ'ব এ প্লাছ বি ইনটু এ মাইনাছ বি ইনটু এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ। চ' আফটাৰ দেট আছে p^4 - 81, এইটো একে ধৰণৰ কথা। তাৰপৰা পি স্কোৱাৰ হোল স্কোৱাৰ কৈছোঁ, -3² হোল স্কোৱাৰ কৈছোঁ, 9² কৰিব পাৰিলোঁহেঁতেন, কিন্তু 3² হোল স্কোৱাৰ কৰাৰ কাৰণ আছে নেক্সটটো আমি ধৰিব পাৰিম। p^2 - 3² p^2 + 3² ইয়াতে p^2 - 3² পৰা আমি আকৌ p + 3 - p - 3 লিখিব পাৰোঁ। p^2 + 3² কাৰণে আমি বিশেষ সূত্ৰ এতিয়ালৈকে পোৱা নাই, সেইকাৰণে ভঙা নাই, গতিকে অভেদ 3 ব্যৱহাৰ হৈছে ইয়াত, গতিকে ইয়াৰ উত্তৰ হ'ব এইটো। তাৰপাছতে আমাৰ আছে x^4 - y + z হোল টু দি পাৱাৰ 4, এইটোৰ ক্ষেত্ৰতো ভেৰি চিম্পল। x^4টো আমি x² হোল স্কোৱাৰ কৰিছোঁ, y + z হোল টু দি পাৱাৰ 4টো আমি y + z হোল স্কোৱাৰ আকৌ হোল স্কোৱাৰ কৰিছোঁ, গতিকে ইয়াৰ পৰা কি হ'ব, এইটো x²-b² নিচিনা হৈ আছে। বি ঠাইত যেনিবা ইয়াত y + z হোল স্কোৱাৰ আছে, ইয়াত যেনিবা এ ঠাইত x² আছে, গতিকে x²-y + z হোল স্কোৱাৰ হ'ব, তাৰমানে a - b, x²+y + z হোল স্কোৱাৰ তাৰমানে a + b, যিহেতু এ ঠাইত x² আছে আৰু বি ঠাইত y + z হোল স্কোৱাৰ আছে, গতিকে প্ৰথমটোৰ পৰা আমি লিখিব পাৰোঁ x²-y + z হোল স্কোৱাৰ পৰা কি লিখিব পাৰোঁ, x + y + z, আৰু এইটোৰ পৰা x - y + z, a + b - a - b, তাৰমানে সেইটো আকৌ এনেকৈ ভাগ কৰিব পাৰোঁ, গতিকে সেইটো অভেদ 3 হ'ল, বাকীটো একে থাকিব দিছোঁ আমি। চৰি, ইয়াত y + z জেডৰ ছাইডত আমাৰ এটা হেৰি থাকি গ'ল, বেগেট চিন থাকি গ'ল, তোমালোকে এইটো কনফিউজ কৰিব নালাগে, এইডোখৰত এইটো বেগেট চিন্তা থাকি গৈছে, বেগেট চিন্তা তোমালোকে দিব পাৰিবা। স্কোৱাৰটো হ'ল y + z ওপৰতে আছে। তাৰপাছত আমাৰ আহিলে 4 নম্বৰ আছে x^4 - x - z হোল টু দি পাৱাৰ 4, এইটো ক্ষেত্ৰতো একেটা x² হোল স্কোৱাৰ কৰিছোঁ, x - z হোল স্কোৱাৰ কৰিছোঁ, তাত এ ঠাইত x² আছে, বি ঠাইত x - z হোল স্কোৱাৰ আছে। চ' 3 নম্বৰ নিচিনা এইটো একেবাৰে একেই। তাৰপিছতে 4 নম্বৰটো আহিলে, 4 নম্বৰটোৰ ক্ষেত্ৰত a^4 - 2a² b² + b^4 আছে। চ' ইয়াৰ ক্ষেত্ৰতো কি হ'ব, a² হোল স্কোৱাৰ কৰি আছোঁ, কাৰণ আমি স্কোৱাৰ সূত্ৰবিলাক পাইছোঁ, 2d পাৱাৰ 4ৰ সূত্ৰবিলাক পোৱা নাই, গতিকে a² হোল স্কোৱাৰ কৰিছোঁ, 2a - 2a² b² থাকিব লাগিছোঁ, +b² হোল স্কোৱাৰ। এইটো কোৱাৰ লগে লগে আমাৰ কি সুবিধা হ'ল চাবা, ইয়াৰ আমি a - b হোল স্কোৱাৰ সূত্ৰটো সটাব পাৰোঁ, কিন্তু ইয়াত এ ঠাইত আছে a² আৰু বি ঠাইত আছে b², গতিকে কি লিখিছোঁ আমি a² - b² হোল স্কোৱাৰ লিখিছোঁ। চ' ইয়াতো কি অভেদ 2। তাৰপাছত a² - b² আমি কি লিখিব পাৰোঁ, a + b - a - b, এইটো অভেদ 3। আৰু এই হোল স্কোৱাৰটো আমি দুইটাৰ ওপৰতে পাতিব পাৰোঁ, সেইকাৰণে a + b হোল স্কোৱাৰ a - b হোল স্কোৱাৰ ইয়াৰ উত্তৰ হ'ব। চ' তাৰপাছত আছে 5 নম্বৰ, তলৰ ৰাশিবোৰৰ উৎপাদক বিশ্লেষণ কৰা। 1 নম্বৰ আছে p² + 6p + 8, এইটো ভেৰি চিম্পল। ইয়াত উৎপাদক বিশ্লেষণ কৰোঁতে তোমালোকে যদি জানাই কি কৰিব লাগে, আমি এনেকৈ কৰিব লাগে, প্ৰথম যিটো p² আছে, p² যিটো সহগ, p² সহগৰ লগত 8টো পূৰণ কৰিব লাগে, p² সহগটো কিমান, 1, আৰু 8 পূৰণ কৰিলে 8 × 1 = 8। নেক্সট টাইম চাব লাগে, আমি চাব লাগে যে এনেকুৱা দুটা সংখ্যা পূৰণ কৰিব লাগে যিটো দুটা সংখ্যা পূৰণ কৰিলে 8 পায়, কিন্তু যোগ কৰিলে মাজৰ যিটো 6 আছে 6টো পাব লাগিব, সেইটো হ'ল 4 আৰু 2। 4 আৰু 2 পূৰণ কৰাৰ লগে লগে 8 পাম, কিন্তু 4+2 কৰাৰ লগে লগে 6 পাম, গতিকে 4+2 × p লিখিছোঁ। তাৰপৰা আমি এইফালে কৰিছোঁ p² + 4 × p কৰিছোঁ, 2 × p কৰিছোঁ, মাজত প্লাছ চিনে আছে +8, আৰু ইয়াৰ পৰা প্ৰথম p² + 4p এটা ৰাখি, তাৰপৰা পি কমন আহিব, p+4 থাকিব, তাৰপিছত বাকীটোৰ পৰা 2 কমন আহিলে p+4 থাকিব, p+4টো কমন ৰাখি p+4টো আমি কমন লৈ আহিলোঁ, p+2 থাকিলে, গতিকে p+4 × p+2, বাকীটো ক্ষেত্ৰতো একেবাৰে একে, q²-10q+21, এইটো ভেৰি চিম্পল। ইয়াৰ ক্ষেত্ৰতো আমাৰ হয় কি, q²- এইটো ক্ষেত্ৰত একেটাই, q² হওক 2 1, তাৰ লগত 21 পূৰণ কৰিব লাগিব, 21 পাম,
আৰু আমি একেই এগেইন এনেকুৱা দুটা সংখ্যা ল'ব লাগে যিদুটা পূৰণ কৰিলে 21 পায়, কিন্তু প্লাছ বা মাইনাছ যিকোনো এটা কৰিলে কি পায়, মাজৰ 10টো পায়। কিন্তু তেনেকুৱা দুটা সংখ্যা 7 আৰু 3 আছে, পূৰণ কৰা 21 পাবা, কিন্তু যোগ কৰিলে আমি 10 পাওঁ, সেইটোকে লিখিছোঁ আমি। তাৰপৰা কিউ স্কোৱাৰ মাইনাছ 7 কিউ, মাইনাছটো পূৰণ কৰাৰ লগে লগে আচলতে 7 কিউ হ'ল, আৰু এইটো প্লাছে মাইনাছে মাইনাছ হৈ -3 কিউ হ'ল, +21। বাকী কমন লোৱাৰ পাছত কিউ কিউ -7 কিউ -3। চ' 3 নম্বৰটো একেধৰণৰ কথা, পি স্কোৱাৰ সহগৰ লগত 16 পূৰণ কৰিব লাগিব, 16 পাম। আৰু আমি এনেকুৱা দুটা সংখ্যা পূৰণ কৰিব লাগিব যিটো পূৰণ কৰিলে 16 পায়, কিন্তু যোগ বা বিয়োগ কৰিলে মাজৰ 6টো পায়। গতিকে সেইটোৱে কৰিছোঁ আমি, 8 দুগুণ 16 হয়, কিন্তু 8ৰ পৰা 2 বিয়োগ কৰিলে 6 পায়। বাকীটো আমি একে আগৰ ক্ৰিয়াৰ নিচিনা কৰিছোঁ। আই হোপ তোমালোকে বা বস্তুখিনি বুজি পাইছা, যদি কিবা বুজি পোৱা নাই কমেণ্ট বক্সত লিখা, মই বুজাই দিবলৈ 100% চেষ্টা কৰিম। যদি ভিডিঅ'টো এনজয় কৰিলা, যদি ভিডিঅ'টো ভাল পাইছা, তেন্তে প্লিজ প্লিজ ভিডিঅ'টো লাইক কৰা, কমেণ্ট কৰা, শ্বেয়াৰ কৰা, চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিবা। ইয়াৰ লগত ৰিলেটেড ভিডিঅ' আমি সদায় আনি থাকোঁ, গতিকে চেনেলটো প্লিজ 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 ছাবস্ক্রাইব কৰিবা। থেংক ইউ, বাই।